বুকুৰ সমুদ্ৰত বিলীন এটা গান, জনতাৰ বুকুক খুদা কৰি এটা ধুমুহা নোহোৱা হ'ল। এটা গানৰ শেষত গজি উঠিল এটা নতুন গান, কঁপি উঠিছে জনতাৰ প্ৰাণ। মহানায়ক জুবিনৰ মহাপ্ৰয়াণ, অজান্তি মুলুকলৈ যাত্ৰা, মানৱ প্ৰেমৰ নিদৰ্শন থৈ আপোনৰ হিয়াত নিগাজি ঠিকনা হৈ জুবিন অমৰ সন্তান। ৰত্নগৰ্ভাৰ বুকুৰ শীতল স্পৰ্শত ৰত্নাকৰৰ অন্তিম শয়ন, সৰ্বহাৰাৰ হকে জীৱন উৎসৰ্গা এটি বিৰল প্ৰতিভা ব্যক্তিসত্তা। বিশাল আকাশৰ দৰে সমুদ্ৰ গভীৰ চেতনাৰে প্ৰতিপল জনতাৰ হকে গান, ছবি, প্ৰকৃতিৰ বাবে নিজক বিলাই দিয়া এটা সূৰ্যক সাগৰ গৰ্ভই সাৱটি উচুপিলে। এটা প্ৰতিভাৰ মহাপ্ৰস্থানে সূচী কৰিলে মহাসমুদ্ৰকো। ফুল তৰা গানেও আজি হেৰুৱালে হাঁহি, প্ৰকৃতিয়েও উঠিল উচুপি। জুবিন প্ৰাণ অসমীয়াই যাচিলে অশ্ৰুঞ্জলি। অসামান্য প্ৰেৰণাৰে মানৱতাৰ গীত গোৱা তুমি এটা সূৰ্য, কাহানিও অস্ত নোযোৱা কেৱল পোহৰ আছিল। জনতাৰ প্ৰতিবাদী কণ্ঠ, আপোচহীন এটি সত্তা, স্বাভিমানী শিল্পীৰ জীৱন পৰিক্ৰমা। তোমাৰ প্ৰতীক্ষাত লক্ষ লক্ষ জনতাৰ শ্ৰুত, গুণমুগ্ধৰ আৰ্ত চিৎকাৰ, সৃষ্টি কৰি মহাসমুদ্ৰ তোমাক বিদায় দিবলৈ নহয়, তোমাক বুকুত ঠাই দিবলৈ। কটালে বিনিদ্ৰ ৰজনী, ভোক পিয়া সকলো নেওচি, সাগৰ তলিত শয়ন তোমাৰ ৰৌদ্ৰ কামনা। মহাসমুদ্ৰ সদৃশ এটি সত্তা অপেক্ষাৰ অন্ত পেলাই আঁকোৱালিলৈ সান্তনা দিবলৈ প্ৰশান্ত আকুল ৰত্নগৰ্ভা। ত্যাগৰ অমল প্ৰতীক প্ৰতিধ্বনিত এটা গীত, নিজস্ব জীৱন চৰ্যাত উৎসৰ্গিত এটি প্ৰাণ। উদযাপন কৰি গলা প্ৰেম আৰু প্ৰেৰণাৰে আদৰ্শ জীৱন। জনতাৰ উশাহত হেঁপাহ আৰু পোহৰৰ এটাই মাথো গান, যাৰ মহাসমুদ্ৰত স্নান। জনতাৰ উশাহত হেঁপাহ আৰু পোহৰৰ এটাই মাথো গান, যাৰ মহাসমুদ্ৰত স্নান। বিৰামহীন কৰ্মযজ্ঞত নিজক আহুতি দিয়া বিশ্ব মানৱৰ আপোন তুমি অমৰ সন্তান, অসম প্ৰাণ। জাতি ধৰ্মৰ ঊৰ্ধত মহান মানৱতাৰ আদৰ্শৰে বিশ্ব মানৱৰ হৃদয় জিনি তুমি গালা মানৱতাৰ গান, তুমি পৃথিৱীৰ অমৰ সন্তান।